বৰাকত মুক্তভাৱে চলি আছে কাঠ আৰু সুপাৰীৰ সিন্ডিকেট মুখা খুল খাইছে সিন্ডিকেটৰ আঁৰত থকা বিধায়কৰ কোন কোন বৰাকৰ বিধায়ক জড়িত আছে সিন্ডিকেটত খুদ এয়া ইউডিএফৰ বিধায়কে এজনে আনজনলৈ অনা অভিযোগৰ পাছতেই পোহৰলৈ আহিছে বৰাকত চলি থকা কাঠ আৰু সুপাৰীৰ সিন্ডিকেটৰ কথা দল বিৰোধী কাম কৰি ইতিমধ্যেই চৌকছ হোৱা বৰাকৰ বিধায়ক সুজামুদ্দিন লস্কৰে দুদিন পূৰ্বে কৈছিল কাঠৰ সিন্ডিকেটেৰে জড়িত আছে বিধায়ক জাকিৰ হুছেইন লস্কৰ আৰু তাৰ পাছতেই বৰাকৰ এ আই ডি এফৰ বিধায়ক জাকিৰ হুছেইন লস্কৰৰ মন্তব্য কাটলি চেৰাৰ পৰা আৰম্ভ হয় সুপাৰীৰ সিন্ডিকেট সিন্ডিকেটত জড়িত আছে স্থানীয় বিধায়ক সুজামুদ্দিন লস্কৰ লোকেল সুপাৰী লৈ যে ঝামেলা আজিলৈকে বৰাকত সৃষ্টি হৈছে সেইটো কাটলিচৰাৰ পৰা ষ্টাৰ্ট হৈছে আপোনালোকে সকলোৱে জানে যে কাটলিচৰাৰ পৰা ষ্টাৰ্ট হৈছে ৰামনাথপুৰত যেতিয়া লিটন বুলি এজন চাব ইনস্পেক্টৰ আছিলে তেখেতৰ বহুত ক্লোজ তেতিয়াৰ পৰা মানুহৰ সন্মুখত গৈ কৈ আছে যে বিজেপিয়ে মালটো মানে যাব দিয়া নাই আৰু তেখেতে নিজে জড়িত বিধায়ক সুজামুদ্দিন লস্কৰ কেৱল সিমানেই নহয় সুজামুদ্দিন লস্কৰ সুপাৰী সিন্ডিকেটত জড়িত থকাৰ প্ৰমাণো আছে বুলি মন্তব্য কৰিলে দলৰে সতীৰ্থ বিধায়ক জাকিৰ হুছেইন লস্কৰে এইটো আগৰ নিজাম চৌধুৰীটো অলৰেডি আগতে আপোনালোকৰ তাত সন্মুখত কৈছে আমি নতুনকৈ কি কওঁ এতিয়া মই প্ৰমাণ পাইছোঁ যে হয় এই লোকেল সুপাৰীটো বা বেলেগ সুপাৰী লৈ তাৰ নিজৰ ইণ্টাৰেষ্ট আছে এয়া ইউ ডি এফৰ দুই বিধায়কে ইজনে আনজনলৈ অনা অভিযোগৰ পাছতেই স্পষ্ট হৈছে সিন্ডিকেটৰ বাবে এতিয়া সংঘাত আৰম্ভ হৈছে এ আই ইউ ডি এফত ব্যক্তিগত কাজিয়াই এতিয়া দলীয় ৰূপ পোৱাৰ বাবেই চৌকচ পাইছে এ আই ইউ ডি এফৰ বিধায়ক সুজামুদ্দিন লস্কৰ আৰু নিজামুদ্দিন চৌধুৰীয়ে দলৰ বিধায়ক সিন্ডিকেটত জড়িত থকাক লৈ এ আই ইউ ডি এফৰ সাধাৰণ সম্পাদক তথা বিধায়ক ৰফিকুল ইছলামৰ প্ৰতিক্ৰিয়া জনপ্ৰতিনিধিয়ে সিন্ডিকেটত জড়িত থাকিলে ব্যৱস্থা হ'ব লাগে যি দলৰেই নহওক কিয় কাঠগড়াত থিয় হ'ব লাগিব সত্য প্ৰমাণিত হ'লে ব্যৱস্থা ল'ব দলে যদি কোনো জনপ্ৰতিনিধি মোৰ দলৰে নহওক কিয় সেইসকল যদি চৰকাৰে চলোৱা সিন্ডিকেট বা তেনেধৰণৰ অবৈধ কামৰ লগত নিজক জড়িত কৰি তেনেকুৱা কামত যদি কোনো ব্যক্তি ইনভল্ভ হয় নিশ্চিতভাৱে জনগণে তাত কাঠগড়াত থিয় কৰাব তেনেকুৱা প্ৰতিনিধিক আৰু প্ৰতিনিধি কোনোবা যদি এইবিলাক কৰিছে মই ভাবোঁ এইখিনি সঠিক কাম কৰি থকা নাই আৰু তেনেকুৱা বস্তু যদি কোনো এজন আমাৰ দলৰ কোন প্ৰতিনিধি মই নহওঁ কিয় যদি আপোনাৰ জনবিৰোধী কাৰ্যকলাপত তেনেকুৱা ধৰণৰ ইনভলভমেণ্ট দলে পায় নিশ্চিতভাৱে দলৰ দৃষ্টিগোচৰ হ'লে দলে তেনেকুৱা ধৰণৰ প্ৰতিনিধিৰ বিৰুদ্ধেও বিহিত ব্যৱস্থা ল'ব লাগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিচাৰিছে সিন্ডিকেট মুক্ত অসম কিন্তু বৰাকৰ জনপ্ৰতিনিধিয়ে এতিয়া নামিছে সিন্ডিকেটত যদিহে সিন্ডিকেটত জড়িত আছে বৰাকৰ এই দুই বিধায়ক তেনেহ'লে কি ব্যৱস্থা হ'ব দুই বিধায়কৰ বিৰুদ্ধে ভিডিঅ' জাৰ্ণেলিষ্ট অংকুৰ কলিতাৰ সহযোগত হিমাংশু চহৰীয়াৰ ৰিপৰ্ট এন বি নিউজ এন বি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা